খেল মহাৰণত ষ্টুডেণ্টে কেনেকৈ পাৰ্টিচিপেট কৰিব, কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, এই ভিডিঅ'টোত মই আজি ষ্টেপ বাই ষ্টেপ প্ৰচেছটো দেখুৱাই দিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব। ইয়াতে যেতিয়া অফিচিয়েল ৱেবছাইটটো খুলিব, সোঁফালে ৰেজিষ্টাৰ, চাৰ্চ আৰু লগইন দেখা পাব। তো প্ৰথমতে আমাক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, সেইকাৰণে ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা পেজ খোল খাব, তাতে যোনে পাৰ্টিচিপেট কৰিব তাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব লাগিব। ইয়াতে মই এই মোবাইল নম্বৰটো এণ্টাৰ কৰি দি আছোঁ। তাৰপিছত ছিলেক্ট ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগিব। মই ইয়াত ছিলেক্ট কৰিম কোকৰাঝাৰ ডিষ্ট্ৰিক্ট। তাৰপিছত সমষ্টিটো ছিলেক্ট কৰিব লাগিব, ইয়াৰ সমষ্টিটো হৈছে বিলাসীপাৰা ইষ্ট। তাৰপিছত জিপিটো মই ছিলেক্ট কৰিম, জিপিটো হ'ব এইটো হ'ব। তাৰপিছত প্ৰচিড বটনটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা ধৰণৰ ইণ্টাৰফেচ খোল খাব। তাৰপিছত ইয়াতে ষ্টুডেণ্টৰ ফুল নামটো লিখিব লাগিব, তাৰপিছত ফাদাৰ্ছ নেম, মাদাৰ্ছ নেমত ষ্টাৰ মাৰ্ক নাই, এইটো মেণ্ডেটৰী নহয়। যিবিলাকত ষ্টাৰ মাৰ্ক আছে সেইবিলাক মেণ্ডেটৰী, সেইবিলাক ফিল আপ কৰিব লাগিব। এই গোটেইখিনি ফিল আপ কৰাৰ পিছত ইয়াতে চেক এণ্ড ৰিভিউ ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত মই যেনিবা ষ্টাৰ মাৰ্কবিলাক লিখিবই লাগিব, আপোনালোকক দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিম। ইয়াতে ধৰক এনেই কিবা এটা লিখি দিলোঁ, আপোনালোকক দেখুৱাম মই ষ্টাৰ মাৰ্কবিলাকত দি আছোঁ। তাৰপিছত চেক এণ্ড ৰিভিউত মাৰিব। মাৰিলে আপোনালোকৰ পেজটো ৰিফ্ৰেছ হ'ব আৰু ইয়াতে কি কি লিখিছে আপুনি গোটেইকেইটা আহি যাব। অহাৰ পিছত আপোনাৰ ইয়াতে আপোনাৰ যোনে পাৰ্টিচিপেট কৰিব তাৰ ফটো, বেংক ডকুমেণ্ট আৰু আধাৰ, নহ'লে ভোটাৰ, নহ'লে পেন কাৰ্ড, যিকোনো এটা ডকুমেণ্ট JPEG বনাই ল'ব লাগিব। আৰু লগতে ফটোৰ চাইজটো দিছে মেক্সিমাম 70 KB আৰু ডকুমেণ্টৰ চাইজটো দিছে মেক্সিমাম 200 KB। এইটো JPEG দিলেও হ'ব, নহ'লে PDF দিলেও হ'ব। দি পিনে ইয়াত টিক মাৰ্ক দিব, দি ফাইনেল আপডেট মাৰিলে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব।